সৰুৰে ল'ৰাটো মোক আমন্ত্ৰণ তই মোক বাপাক বাপাকো জনাব লাগিছিল তাহুঁতি পৃথক হৈ গৈছি মোক আমন্ত্ৰণটো জানালে মই কিবা এটা কৰি দিলোঁ ৰাইজক মই নাজানা কৰি তাহুঁৰ কৰি থৈ দিছি মই কি কৰোঁ সেইখন মোৰ ভাগ্য তাই মোৰ ল'ৰা কথা তাহোঁ গৈছি বুলি পেলাই আমি 1000 টকাই ভৰি তথাপি ইয়াক উদ্ধাৰ কৰিব লাগিব এনেকৈ ভাগ্য তাই সপন্দি কৰি দুজন শিক্ষক ছত্ৰধৰ শৰ্মা সভাপতি আৰু মহেশ শইকীয়া এওঁ হ'ল সম্পাদক এওঁজনে আইন কৰিছে এই সাধাৰণ সৰু ল'ৰাটোক এঘৰীয়া কৰি থৈ দিছে এই হ'ল সভ্য সমাজ এই মহোদয় হেমন্ত বিশ্ব শৰ্মাৰ ওচৰত এয়ে আমাৰ সৰল মিনতি তেওঁ কি ব্যৱস্থা কৰে কৰক তেওঁৰ যুক্তিমতে এইখিনিয়ে মোৰ ক'ব লগা তাৰমানে আজিৰ এই পৰিৱেশটো আমাৰ যোৱাকালি কি কৰিছে আজি আমাৰ ইয়াত সেই কৰিব লাগে আপোনাৰ যাচা গুড়া খোৱা পৰিৱেশ যোৱাকালি অকস্মাত সমাজে আমাৰ পৰিয়ালটো 14 গিৰি মানুহ পৰিয়ালটো 14 গিৰি মানুহক অকস্মাত সমাজে খবৰ নিদিয়াকৈ মোৰে ডাঙৰ ভাই তাৰিণী দাস মৃত হৈছিল সমাজে কি কৰিলে 1001 টকা কৰি জৰিমানা বিহিলে আৰু লগতে যা ইয়াত আহিব সি আকৌ 1001 টকা জৰিমানা কৰিব কিহৰ কাৰণে আচলতে 1000 টকা জৰিমানা বা ইয়াত কোনোবা আহিলে আচলতে জৰিমানা বিহাৰ প্ৰচেষ্টা হাতত লৈছিল তাৰমানে এইটো কাৰণত লৈছিল আমাৰ ঘৰৰে ছোৱালী কুসুম দাস মোৰ বৈনী হয় তেখেতে মুছলিম ল'ৰাটাকে গৈছিল আজিৰ পৰা 15-20 বছৰ আগে আৰু সমাজে তেখেতক আমাৰ ইয়াত অহাৰ কাৰণে বাধা কৰি থৈ দিছিল আৰু আমিও জানিছিলোঁ যিদিনা তাৰিণী দাস মৃত হ'ল সিদিনা তাইক আমি ঘৰৰ পৰা কোনো খবৰ দিয়া নাছিলোঁ তাই অকস্মাত আহিল গ'ল ইয়াত আৰু যি অৱস্থাত আহিছিল সমগ্ৰ ৰাইজেও দেখিছিল আৰু খৰি দিয়া অৱস্থাত কোনো ৰাইজে একজনেও প্ৰতিবাদ নকৰিলে বোলো কুসুম দাস আহিছে মুছলিম ঘৰৰ ছোৱালী আমি খৰি নিদিওঁ কোনো এজন মানুহে নক'লে অকলে লগ হৈ খৰি দি গুচি গ'ল তাৰপিছত যেতিয়া যাচাগুড়া দিব আহিল সেই মুহূৰ্তৰ অৱস্থাত এই ৰাইজে একশ্যনটো ল'লে আৰু কুসুম দাসক আমিও মাতা নাই আৰু আমিও জানো কুসুম দাস মুছলিমৰ তাকে গৈছে মুছলিম বুলিয়ে কৈছোঁ আমি তাইক হিন্দু ছোৱালী বুলি কোৱা নাই আমিও তাইক নিবিচাৰোঁ ভায়েকৰ তেজ মাংসৰ মিল থকা তাই মনে মনে আহিলে আৰু সেইখিনি কাম কৰিম তাৰ বিনিময়ত যি দুটা ল'ৰা আছে সেই ল'ৰা দুটাক কি কৰিছে একলা কৰিছে মৰা মৃতটোক তাৰিণী দাস মৃত তেখেতক একলা কৰিছে ৰাইজৰ পৰা কিন্তু বাপেকক যদি বাপেকেও তাৰিণী দাসৰ তাকে আহিব লাগে সৎকাৰৰ কাৰণে 1001 টকা জৰিমানা দিব লাগিব ভায়েকেও আহিলেও 1001 টকা জৰিমানা দিব লাগিব সেয়ে মুখ্যমন্ত্ৰী মহোদয়ক মই ক'ব বিচাৰিছোঁ যে চাওক পাঠশালা ভৱানীপুৰ সমষ্টিৰ আপোনাৰ হকাটো বুলি কয় বজালি শিক্ষাখণ্ড বুলি গোটেই জানে সেই তেনেকুৱা জেগাটো আজি ইমান শিক্ষাৰ পোহৰ থকা জেগা বুলি সকলোৱে জানে বজালি তাতো এনেকুৱা অন্ধবিশ্বাস চলি আছে আৰু ইমান শিক্ষাৰ অভাৱ মানুহৰ শিক্ষাৰ অভাৱৰ ফলত চাওক কি হৈ আছে এইবিলাক দুৰ্নীতি আমি ৰাইজ কেনেকৈ চলিব সিহঁতৰ ঘৰ চাওক মাক শয্যাগত অৱস্থাত যাওঁতে অৱস্থা আজি যাম কালি যাম এনেকুৱা মাকৰ অৱস্থা তেনেস্থলত এনে কৰিছে আমি কি কৰিম মোক বাপাকো জনাব লাগিছিল তাহুঁতি পৃথক হৈ গৈছি মোক আকৌ জানালে মই কিবা এটা কৰি দিলোঁ ৰাইজক মই নাজানা কৰি তাহুঁৰ কৰি থৈ দিছি মই কি কৰোঁ সেইখন মোৰ ভাগ্য তাই মোৰ ল'ৰা কথা তাহোঁ গৈছে বুলি পেলাই আমি 1000 টকাই ভৰি তথাপি ইয়াক উদ্ধাৰ কৰিব লাগিব এনেকৈ ভাগ্য তাই সপন্দি কৰি আহিলোঁ